এগৰাকী ইছলামধৰ্মী অৱসৰপ্ৰাপ্ত শিক্ষকৰ ব্যতিক্ৰমী পদক্ষেপ, হিন্দু মন্দিৰৰ নামত দিলে 1.5 লাখ টকা। নগৰবেৰা সমীপৰ শিমলিতোলা বজাৰৰ দুৰ্গা মন্দিৰ নিৰ্মাণৰ নামত 1.5 লাখ টকা আগবঢ়ালে শিক্ষক শাহাদাত আলীয়ে। শিক্ষকজনৰ এনে পদক্ষেপক শলাগ ল'লে মন্দিৰ নিৰ্মাণ সমিতিৰ বিষয়ববীয়াসকলে। ৰাইজে যদি মোৰ অনুদানটো গ্ৰহণ কৰে তেতিয়া মই দিম বুলি আশা কৰিছোঁ। কিমান টকা দিছে? 1.5 লাখ টকা। আমি অসমবাসী, আমি হিন্দু মুছলমানে মিলামতি থাকি আমাৰ অসমখন ভাল কৰি চলাই নিয়াৰ কাৰণে আমি অসমবাসীক মই অনুৰোধ জনালোঁ। আজি ইমান আনন্দ লাগিছে যে এজন অৱসৰপ্ৰাপ্ত শিক্ষক মুছলিম ল'ৰাই আজি আমাৰ হিন্দু মন্দিৰত 1.5 লাখ টকা অৱদান দিছে, এইটো আমি বৰ আনন্দিত। আৰু এইটো এটা বাৰ্তা পঠাইছোঁ যে আমাৰ এনেধৰণে এটা মিলাপ্ৰীতি, হিন্দু মুছলিম আমি ভাই ভাই, এই কথাটো সমূহ অসমবাসীলৈ আমি প্ৰেৰণ কৰিছোঁ।